নমস্কাৰ সুপাৰফাষ্ট প্ৰাইম টাইম ষ্টুডিঅ'ত মই স্মিতা গোস্বামী আজি সম্পন্ন হল লোকসভাৰ পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ দেশৰ 7 ৰাজ্যৰ 51 সমষ্টিৰ ভোটগ্ৰহণ সম্পন্ন হয় বিহাৰ জম্মু কাশ্মীৰ ঝাৰখণ্ড মধ্যপ্ৰদেশ ৰাজস্থান উত্তৰ প্ৰদেশ আৰু পশ্চিম বংগত পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হয় ভোটগ্ৰহণ 7 ৰাজ্যৰ পঞ্চম পৰ্যায়ৰ নিৰ্বাচন সুকলমে সম্পন্ন বিহাৰ 5 জম্মু কাশ্মীৰৰ 2টা সমষ্টি ঝাৰখণ্ডত 4 মধ্যপ্ৰদেশত 7 সমষ্টি ৰাজস্থানত 12টা সমষ্টি উত্তৰ প্ৰদেশত 14টা সমষ্টি আৰু পশ্চিম বংগত 7টা সমষ্টিৰ বাবে ভোটগ্ৰহণ সম্পন্ন হয় আজি কেইবাগৰাকী হাই প্ৰফাইল নেতাৰ ভাগ্যবন্দী হল ইভিএমত আজি লক্ষ্ণৌত বিজেপি জ্যেষ্ঠ নেতা ৰাজনাথ সিঙে প্ৰতিদ্বন্দ্বিতা কৰিছে সমাজবাদী পাৰ্টীৰ পুনম সিনহাৰ বিৰুদ্ধে ৰাজ্যখনৰ 14টা সমষ্টিত সম্পন্ন হল ভোটগ্ৰহণ কংগ্ৰেছৰ অভেদ্য দুৰ্গ হিচাপে পৰিগণিত হৈ থকা আমেথিৰ কংগ্ৰেছৰ অধ্যক্ষ ৰাহুল গান্ধীক আজি পুনৰ প্ৰত্যাহ্বান জনাইছে বিজেপি নেত্ৰী স্মৃতি ইৰাণী কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে 2014 চনৰ নিৰ্বাচনতো এই সমষ্টিটোত বিজেপি প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছিল কিন্তু ৰাহুল গান্ধীৰ হাতত পৰাস্ত হৈছিল বিজেপি প্ৰাৰ্থীগৰাকী আনহাতে ৰায়বেৰেলীৰ পৰা সোনিয়া গান্ধীৰ ৰাজস্থান গংগানগৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ নিহাল চান্দ চৌহান পশ্চিমবংগৰ হুগলীত প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ লকেট চেটাৰ্জীয়ে 30 মেত ভাগ্য নিৰ্ণয় হ'ব প্ৰাৰ্থীকেইগৰাকী আজি ৰাজস্থানৰ 12খন আসনত 134 গৰাকী প্ৰাৰ্থীৰ ভাগ্যবন্দী হৈছে ইভিএমত ৰাজ্যখনৰ 23,783টা ভোটকেন্দ্ৰত সম্পন্ন হোৱা ভোটগ্ৰহণ ইয়াৰ 6,000 ভোটকেন্দ্ৰ আছিল স্পৰ্শকাতৰ কটকটীয়া নিৰাপত্তা বেচৰীৰ মাজেৰে সম্পন্ন হোৱা ভোটগ্ৰহণ প্ৰক্ৰিয়া মধ্যপ্ৰদেশত এবাৰ লোকসভা নিৰ্বাচনত 110 গৰাকী প্ৰাৰ্থী নামিছে নিৰ্বাচনী যুঁজত আজি নিৰ্বাচনত 1,20 লাখ ভোটাৰে সাব্যস্ত কৰে ভোটাধিকাৰ আজি ৰাজ্যখনত 453টা ভোটকেন্দ্ৰত কেৱল মহিলাৰ দ্বাৰা পৰিচালিত হোৱাৰ বিপৰীতে 43টা ভোটকেন্দ্ৰ পৰিচালনা কৰে দিব্যাংগ কৰ্মীসকলে পশ্চিমবংগৰ 7 আসনত আজি 83 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিছে 1,16,91,899 গৰাকী ভোটাৰে আজি সমষ্টিটোত নিৰ্বাচন সুকলমে সম্পন্ন কৰাৰ বাবে নিয়োগ কৰা হৈছে 578টা অৰ্ধসামৰিক বাহিনী বিহাৰ 5খন আসনত আজি 6 গৰাকী মহিলা সহ মুঠ 82 গৰাকীৰ প্ৰাৰ্থীৰ ভাগ্যবন্দী হল ইভিএমত ৰাজ্যখনত কটকটীয়া নিৰাপত্তা বেচনীৰ মাজেৰে সুকলমে সম্পন্ন হোৱা ভোটগ্ৰহণ 89,09,000 ভোটাৰে আজি সাব্যস্ত কৰে ভোটাধিকাৰ দেশৰ একমাত্ৰ সমষ্টি হিচাপে 3টা পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হৈছে জম্মু কাশ্মীৰৰ অনন্তনাগ সমষ্টিত আজি সমষ্টিটোৰ অতি স্পৰ্শকাতৰ পুলৱামাত ভোটগ্ৰহণ কটকটীয়া নিৰাপত্তাৰ মাজত পুৱা 7 বজাৰ পৰা আৰম্ভ হোৱা ভোটগ্ৰহণ অনন্তনাগ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে পিডিপি নেত্ৰী মেহবুবা মুফতিয়ে পুৱাই লক্ষ্ণৌৰ এটা ভোটকেন্দ্ৰত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে বিজেপিৰ জ্যেষ্ঠ নেতা তথা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ৰাজনাথ সিঙে সাধাৰণ ভোটাৰৰ সৈতে একেলগে শাৰী পাতি ভোটদান কৰে ৰাজনাথ সিঙে स्पष्ट बहुमत तो मिलेगा ही मिलेगा इस संभावना को भी नकारा नहीं जा सकता एनडीए को 2/3 मेजॉरिटी हमारे मोदी जी ही भारत के प्रोग्राम समष्टिर পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী ৰাজবৰ্ধন সিং ৰাথোৰে আজি পুৱাই লোকসভা সমষ্টিটোৰ বাবে এটা ভোটকেন্দ্ৰৰ সম্পত্তিক লগতো নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী साधारण व्यक्ति उसके लिए लड़ने को प्रधानमंत्री तैयार है इस ये जो सिस्टम है देश की जो मशीन है जो आज तक गांव गरीब की सुनती नहीं थी आज वो मशीन एक साधारण नागरिक की बात सुनने लगी है तो ये विश्वास है कि अभी तो 5 साल में जो ट्रेलर दिखाया अब तो असली काम होना बाकी है अब तो तेज गति से आगे बढ़ना है আজি লক্ষ্ণৌৰ ভোটাৰৰ সৈতে একেলগে শাৰী পাতি ভোটদান কৰিলে কেন্দ্ৰীয় মন্ত্ৰী তথা আমেথি সমষ্টিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীয়ে 30 মেত ভাগ্য নিৰ্ণয় হ'ব আমেথি সমষ্টি বিজেপিৰ প্ৰাৰ্থীগৰাকী मैं आज आग्रह करना चाहती हूँ आपके माध्यम से देश की पूरी जनता को कल अमेठी का एक दर्दनाक और घिनौना सच जनता के सामने आया एक निर्दोष गरीब राहुल गांधी जो ट्रस्टी हैं जिस अस्पताल के उस हॉस्पिटल में गए आयुष्मान भारत का कार्ड ले उस व्यक्ति को अस्पताल ने ये कहा राहुल गांधी का अस्पताल है यहाँ पर मुफ्त उपचार आयुष्मान भारत का नहीं होगा वो व्यक्ति मर गया मैं चाहती हूँ देश समझे कि ये परिवार इतना घिनौना है कि एक निर्दोष को मौत के घाट भी उतारने को तैयार है सिर्फ इसलिए क्योंकि उनको उनकी राजनीति प्यारी है गरीब और मजलूम लोग नहीं आज की ये लड़ाई अमेठी की गरीब नागरिक और राहुल गांधी के बीच की लड़ाई লক্ষ্ণৌত ভোটাধিকাৰ সাব্যস্ত কৰে বহুজন সমাজবাদী পাৰ্টীৰ নেত্ৰী মায়াৱতীয়ে পুৱাই লক্ষ্ণৌৰ এখন কলেজত ভোটদান কৰে সমাজবাদী পাৰ্টীৰ নেত্ৰীগৰাকীয়ে সমষ্টিৰ 2টা ভোটকেন্দ্ৰত আজি পুনৰ ভোটগ্ৰহণ সম্পন্ন হয় বিজনী বিধানসভা সমষ্টিৰ অন্তৰ্গত 33 আৰু 34 নম্বৰ ভোটকেন্দ্ৰত পুনৰ হয় ভোটগ্ৰহণ বৰপাতৰ মধ্য ইংৰাজী বিদ্যালয়ৰ ভোটকেন্দ্ৰত ভোটগ্ৰহণ সম্পন্ন হয় টিএসি বিলত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোটগ্ৰহণ হৈছিল কোকৰাঝাৰ আৰু হুকহৱা সমষ্টিত 33 নম্বৰ ভোটকেন্দ্ৰত আছে 6 ভোটাৰ আৰু
34 নম্বৰ ভোটকেন্দ্ৰত 582 জন ভোটাৰ পুৱা 7 বজাৰ পৰা আৰম্ভ হয় ভোটগ্ৰহণ ইভিএম বিকল হোৱাৰ বাবে বাতিল হৈছিল ভোটগ্ৰহণ খুবেই ভাল আৰু পৰিৱেশটো খুবেই ভাল আৰু আমাৰ 6:15 পৰা আমাৰ ভোটিংটো ষ্টাৰ্ট হৈছে যোনটো মক পল 7টা বজাত আমি ক্লিয়াৰ কৰি এক্সুৱেল পলটো 7টা বজাত ষ্টাৰ্ট হৈছে 23 এপ্ৰিলত ইভিএম বিসংগতিৰ কাৰণে ভোট বন্ধ কৰিব লগা হৈছিল আজি কিন্তু ভাল ইভিএম ভালদৰে চলি আছে ধুবুৰীৰ 5টা কেন্দ্ৰত আজি পুনৰ ভোটগ্ৰহণ সম্পন্ন হয় ধুবুৰী লোকসভা সমষ্টিৰ মানকাছাৰ বিধানসভা সমষ্টিৰ বাউসকাটা এমই মাদ্ৰাছা দক্ষিণ শালমৰাৰ কাটলিপাৰা এমই মাদ্ৰাছা আৰু লাখোৱা এলপি স্কুল ধুবুৰীৰ বাণীবিদ্যা মন্দিৰ এলপি স্কুল আৰু গোলাগঞ্জ বিধানসভা সমষ্টিৰ নৱ ভাৰত পাঠশালা হাইস্কুলত অনুষ্ঠিত হয় পুনৰ ভোটগ্ৰহণ 30 এপ্ৰিলত ইভিএম বিকল হোৱাৰ লগতে খেলিমেলিৰ সৃষ্টি হৈছিল এই 5টা ভোটকেন্দ্ৰত যাৰ ফলত বাতিল কৰা হৈছিল এই 5টা কেন্দ্ৰৰ ভোটগ্ৰহণ আজি পুনৰ ভোটাধিকাৰ সাব্যস্ত কৰে 5টা ভোটকেন্দ্ৰৰ ভোটাৰে ফণীৰ তাণ্ডৱৰ পিছত বিধ্বস্ত উৰিষ্যাত এতিয়া কেৱল ধ্বংসৰ দৃশ্য ক'ৰবাত ঘৰৰ ওপৰত নাই মুধচ ক'ৰবাত আকৌ টচ টচ হৈ পৰিছে খেতি পথাৰ ভয়ংকৰভাৱে অত্যাৱশ্যকীয় সামগ্ৰীৰ নাটনিয়ে দেখা দিছে ৰাজ্যখনত ভুৱনেশ্বৰ এটা পেট্ৰল পাম্পতো দেখা গ'ল গ্ৰাহকৰ লাৰি নিচিগা শাৰী গ্ৰাহকসকলে পেট্ৰল পাম্পত 2-3 ঘণ্টা পৰ্যন্ত অপেক্ষা কৰিবলগীয়া হয় বাহনত পেট্ৰল ভৰাবলৈ আজি ভুৱনেশ্বৰত উপস্থিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ফণীয়ে উৰিষ্যাৰ বিস্তীৰ্ণ অঞ্চল তছনছ কৰাৰ পিছত আজি উৰিষ্যাৰ ক্ষতিগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উৰিষ্যাত ক্ষয়ক্ষতি পৰিদৰ্শন কৰিবলৈ আজি পুৱাই ভুৱনেশ্বৰত উপস্থিত হয় প্ৰধানমন্ত্ৰীগৰাকী ইয়াৰ পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে মুখ্যমন্ত্ৰীকে ধৰি শীৰ্ষ বিষয়াৰ আলোচনা কৰি ক্ষতিগ্ৰস্ত তৎকালীন উদ্ধাৰ আৰু পুনৰ সংস্থাপন কৰাৰ নিৰ্দেশ দিয়ে ইতিমধ্যে ৰাজ্যখনলৈ 1000 কোটি টকাৰ সাহায্য প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰে केंद्र राज्य सरकार की टीमें और यहाँ की डिस्ट्रिक्ट मशीनरी यहाँ की ग्रासरूट लेवल की मशीनरी सबने इतने कोऑर्डिनेशन से काम किया ऐसी विकट परिस्थिति में तत्काल जो काम है पानी हो बिजली हो कम्युनिकेशन हो हेल्थ के लिए आवश्यक जो भी बातें हो उसको हम प्राथमिकता दे रहे हैं उसके लिए जो भी आवश्यकता है नवीन बाबू ने बहुत अच्छा प्लान किया है भारत सरकार उसमें उनके साथ रह करके सारी चीज़ों को आगे बढ़ा पाएंगे ফণীৰ ত্ৰাসৰ বাবে কেইবাখন দিনো উৰিষ্যাৰ লগতে দক্ষিণ ভাৰতলৈ ব্যাহত হৈ থকা ৰেল যোগাযোগ পুনৰ আৰম্ভ হৈছে দেওবাৰে নিশা গুৱাহাটীৰ পৰা তীৰ্থনগৰী পুৰীলৈ যাত্ৰা কৰিছে পুৰী এক্সপ্ৰেছ ৰেলখনে সেইদৰে পুৰীৰ পৰাও ৰেল যোগাযোগ শীঘ্ৰে আৰম্ভ কৰিব পৰা যাব বুলি আশা কৰিছে উত্তৰ পূব সীমান্ত ৰেলৰ বিষয়ববীয়া উৰিষ্যাৰ যোগাযোগ ব্যৱস্থাৰ লগতে ফণীৰ ত্ৰাসে তছনছ কৰি যোৱা আন্তঃগাঁথনি মেৰামতি কৰা কামতো সম্প্ৰতি ব্যস্ত হৈ আছে ৰাজ্যখনৰ চৰকাৰ কেন্দ্ৰীয় চৰকাৰেও এই ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে ৰাজ্য চৰকাৰক বিজ্ঞান আৰু প্ৰযুক্তিৰ দ্ৰুত উন্নতিৰ সহায়ত অভূতপূৰ্ব দক্ষতাৰে উৰিষ্যাত সম্প্ৰতি চলিছে পুনৰ নিৰ্মাণ কাম উৰিষ্যাত আবদ্ধ হৈ আছে অসমৰ পৰা যোৱা বহু তীৰ্থযাত্ৰী ৰাজ্যখনত বিদ্যুৎ সেৱা আৰু মোবাইল সেৱা বন্ধ হৈ পৰাত উৰিষ্যাত আবদ্ধ হৈ পৰা অসমীয়া লোকসকলৰ সৈতে যোগাযোগ কৰিবলৈ সক্ষম হোৱা নাই পৰিয়ালবৰ্গ উৰিষ্যাত আবদ্ধ হৈ পৰা অসমীয়া লোকসকল বৰ্তমান তীব্ৰ আৰ্থিক সংকটত ভোগাৰ আশংকা কৰিছে পৰিয়ালৰ লোকে উৰিষ্যাত ভয়ংকৰ দুৰ্যোগৰ সাক্ষী বাইহাটা চাৰিআলিৰ পিতা পুত্ৰ সীতাৰাম কুমাৰ আৰু সঞ্জয় কুমাৰ তীৰ্থ ভ্ৰমণলৈ গৈ বিপদৰ সন্মুখীন হৈছে দুই পিতা পুত্ৰ দুৰ্যোগৰ সন্মুখীন হৈ পদে পদে বিপদত পৰা দুই পিতা পুত্ৰই বৰ্ণনা কৰিলে ৰেলত কৰা দুৰ্ব্যৱহাৰৰ কথা পিছত অসমৰ সাংবাদিকৰ প্ৰচেষ্টাত পুৰীৰ পৰা হাওৰালৈ আহিবলৈ সক্ষম হয় পিতা পুত্ৰ আনহাতে উৰিষ্যা প্ৰশাসনে যাত্ৰী নিবাসত থকা যাত্ৰীসকলক নিবাস এৰিবলৈ দিয়া নিৰ্দেশনাৰ পিছতে জমৰ যন্ত্ৰণা সহিবলগীয়া হৈছিল উৰিষ্যাৰ একাংশ পাণ্ডা আৰু টেম্পো চালকে অসমৰ যাত্ৰীসকলক সহায় কৰাৰ পৰিৱৰ্তে সুবিধা লুটি যাত্ৰীৰ পৰা লুটপাট কৰাৰ অভিযোগ উৰিষ্যা চৰকাৰৰ কোনো সঁহাৰি পোৱা নাই গতিকে তেওঁলোকে এটা সিদ্ধান্ত দিব লাগিছিল আমাক আচলতে যে অলাই আঁঠানিত পৰিছে এনেকুৱা কথা কৰি মানে ইয়াত থকা বা তাত থকা তেনেকুৱা এটা সিদ্ধান্ত দিব লাগিছিল কিন্তু সেইটো নিদি আমাক যোৱাৰ কথাটোহে কৈছে জুনত অনুষ্ঠিত হ'ব ৰাজ্যসভাৰ অসমৰ 2খন আসনৰ নিৰ্বাচন কাৰ্যকাল অন্ত পৰিব প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং আৰু শান্তিয়াজ কুজুৰৰ ইতিমধ্যে ৰাজ্যসভাৰ 2খন আসনক লৈ অংক চলিছে বিজেপিৰ ভিতৰ চৰাত শাসকীয় দলটোৰ ৰাজ্যিক মুখপাত্ৰ ডক্টৰ নুমল মমিনৰ মতে ৰাজ্যসভাত বিজেপিয়ে নেৰে এখন আসন শাসকীয় দলটোৱে 2খন আসনতেই জয়লাভ কৰিব বুলি দাবী কৰে বিজেপি বিধায়ক নুমল মমিনে আমাৰ 2খন সিট আমি ৰাজ্যসভাত বিজেপি জয়লাভ কৰিব কোনো সন্দেহ নাই 100% আমাৰ 2টা সিট আমি জিকিম লোকসভাটো আমি ভাল ৰিজাল্ট কৰিম ৰাজ্যসভাও ভাল ৰিজাল্ট হ'ব বিজেপিৰ কমিটমেণ্ট এইটো CAB যিটো সেইটো বিজেপি আগৰ পৰা কৈ আছে এইটো নতুনত্ব নাই তপন গগৈ ডাঙৰীয়া মন্ত্ৰী পল্লৱ লোচন ডাঙৰীয়া
তিনিগৰাকী বিধায়ক MP হৈ জিকি আহিব আৰু আমি তিনিটা সমষ্টিত উপ নিৰ্বাচন হ'ব আৰু আমি সম্পূৰ্ণৰূপে প্ৰস্তুত। বিজেপি মুখপাত্ৰ নুমল মমিনৰ মন্তব্যৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অগপই। ৰাজ্যসভাত এখন আসন দিব লাগিব অগপক। লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰে হৈছিল চুক্তি। বিজেপিৰে জেণ্টেলমেন এগ্ৰিমেণ্টত আছিল কথা। বিজেপি মুখপাত্ৰ নুমল মমিনে সেয়া নাজানে। অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ এই মন্তব্য। আগন্তুক যি ৰাজ্যসভাৰ দুখন আসন খালী হ'ব, ইয়াৰে এখন আসন আমাৰ অসম গণ পৰিষদ দলক দিয়াৰ এটা প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল। হয়তো ডক্টৰ মমিনে এই সম্পৰ্কত হয়তো অৱগত নহয়, সেইকাৰণে তেনেধৰণৰ এটা কথা কৈছে। গতিকে মই ভাবোঁ যে বিজেপি নেতৃত্বই নিশ্চয় লোকসভাৰ নিৰ্বাচনৰ আগত আমাৰ আলোচনা মৰ্মে যিটো এটা আলোচনা হৈছিল, সেই আলোচনা মৰ্মে নিশ্চয় তেওঁলোকে এই প্ৰতিশ্ৰুতিটো নিশ্চয় ৰক্ষা কৰিব, সেইটো আমাৰ বিশ্বাস আছে। মেঘালয়ৰ পৰা বৈ অহা পানীয়ে বুঢ়ালে গোৱালপাৰা দুধনৈৰ বিস্তীৰ্ণ অঞ্চল। সাগৰীয় ধুমুহা ফণীৰ প্ৰভাৱত মেঘালয়ত সৃষ্টি হোৱা প্ৰবল বৃষ্টিপাতৰ ফলত পাহাৰৰ পৰা নামি অহা ঢলে সংহাৰী ৰূপ ধাৰণ কৰিছে দুধনৈৰ কেইবাখনো গাঁৱত। মেঘালয়ৰ পৰা বৈ অহা পানীৰ ঢলে দলঙৰ এটা অংশৰ মাটি খহাই নিয়াত মাটিয়া আৰু দুধনৈৰ মাজত সম্প্ৰতি বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ। বিগত দুদিনে হোৱা নেৰানেপেৰা বৰষুণৰ ফলত গোৱালপাৰা জিলাৰ মাটিয়াৰ ৰাজ্য চক্ৰৰ অন্তৰ্গত মুজকুৰি দহাপাৰাত ভয়াৱহ বানৰ সৃষ্টি হৈছে। দুধনৈ নদীৰ বাঢ়নী পানীয়ে বুঢ়াই পেলাই মুজকুৰি দেহাপাৰা গাঁৱৰ কেইবাটাও পৰিয়ালৰ ঘৰ ছিঙি নিলে নিউৰিয়ামা দুধনৈ পঞ্চৰত্ন সংযোগী ৪৬ নম্বৰ ৰাজ্যিক ঘাইপথৰ উপ দলঙৰ এটা অংশ। দুধনৈ পঞ্চৰত্ন সংযোগী দলৰ এটা অংশৰ মাটি খহাই নিয়াত মাটিয়া দুধনৈৰ যোগাযোগ এতিয়া সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে। মেঘালয়ত হোৱা বৰষুণৰ ফলত বানত বিস্তৰ ক্ষতিসাধন হৈছে শস্যৰ, উটি গৈছে পোহনীয়া জীৱ-জন্তু। দুধনৈ নদীৰ বাঢ়নী পানী এনেকৈ মেঘালয়ৰ পৰা নামি আহিল। পানীটো অহাৰ ফলত গাঁৱৰ আমাৰ মুস্কুৰি গাঁৱত যিখন গাঁও আছে তাত প্ৰত্যেক ঘৰ মানুহৰ ভিতৰে পানী সোমাই গৈছে। দহাপাৰা হৈছে নন্দেশ্বৰৰ ব্ৰিজৰ মানে আৰু জাজি এনেকৈ আঁতৰি গৈছে। জাজিবিলাক এতিয়ালৈকে যোৱা নাই, মানে যদি চাফা কৰি নিদিয়ে সেইবিলাকতো যোৱা অসুবিধা হ'ব। ৰাতি হয়তো আৰু যদি পানী বাঢ়ে দলঙৰ মানে ভাবুকিৰ সৃষ্টি হৈছে। মঙলবাৰৰ পৰা আৰম্ভ হ'ব পবিত্ৰ ৰমজান মাহ। মঙলবাৰে পুৱতি নিশা হ'ব প্ৰথম চেহেৰি, সন্ধিয়া হ'ব ৰোজাৰ প্ৰথম ইফতাৰী, ঘোষণা কৰিলে কেন্দ্ৰীয় হিলাল কমিটিয়ে। বৈঠকত আজি সিদ্ধান্ত লোৱা হ'ল অসমত কোনো জেগাতে চান দেখা আমি নাপালোঁ। গতিকে ভাৰতবৰ্ষৰ যেনেকুৱা ধৰি লওক দেওবন, দিল্লী, কেলকাতা, বম্বে সকলো জেগাতে আমি খবৰ ল'লোঁ। খবৰ লৈ কোনো জেগাতে চান দেখা নগ'ল আৰু সকলোতে এলান এইটোৱে কৰিলে যে অহা ৭ তাৰিখে মঙলবাৰে প্ৰথম ৰোজা আৰম্ভ হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ। প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ বিৰুদ্ধে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তীব্ৰ বাক্যবান কৰাৰ বাবে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে উত্তাল কৰিলে প্ৰতিবাদী কাৰ্যসূচী। মোদী ডাঙৰীয়া যি ধৰণৰ মন্তব্য কৰিছে সেই মন্তব্যত আমি গৰিহণা দিছোঁ, তীব্ৰ ভাষাৰে আমি নিন্দা কৰিছোঁ। আৰু মোদী ডাঙৰীয়াৰ তেওঁৰ কি কণ্ট্ৰিবিউশ্যন আছে দেশৰ প্ৰতি আমি নাজানো। তেখেত প্ৰধানমন্ত্ৰী হ'ব পাৰে, তেখেতৰ কিন্তু বিশেষ অৱদান আমাৰ আছে বুলি আমি নাভাবোঁ। আৰক্ষীৰ জালত ভাৰত বাংলা সীমান্তৰ আলগাত কৰ্তব্যৰত BSF জোৱানক আক্ৰমণ কৰা 3 গৰু বেপাৰী। খাৰুৱাবান্ধা আৰক্ষীয়ে কানাইমৰা গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা 3 গৰু বেপাৰী, ধৃত মুকুল হুছেইন, হন্দাৰ শ্বেখ আৰু মাইদুল। বৰ্তমান খাৰুৱাবান্ধা আৰক্ষীয়ে সোধা-পোছা অব্যাহত ৰাখিছে ধৃত গৰু বেপাৰী 3টাক। উল্লেখ্য যে আলগাৰ পৰা বাংলাদেশলৈ গৰু সৰবৰাহৰ বাধা দিয়াত BSF জোৱানক আক্ৰমণ কৰিছিল 20-25জনীয়া চোৰাং গৰু বেপাৰী। মাজুলীক বন কৰা কিশোৰীক নিৰ্যাতন। মহাবিদ্যালয়ৰ প্ৰবক্তাৰ ঘৰত নিৰ্যাতিতা 10 বছৰীয়া শিশু। শাৰীৰিক অত্যাচাৰ সহ্য কৰিব নোৱাৰি মনে মনে পলাই গ'ল শিশুটি। মাজুলী খেৰকটীয়া মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰবক্তাৰ ঘৰত আছিল বন কৰা হিচাপে শিশুটি। পিছত স্থানীয় ৰাইজে উদ্ধাৰ কৰি নতুন বজাৰ আৰক্ষীক গতাই দিয়ে। বোকাজানৰ আৰ্যা নিউটন হাইস্কুলৰ 10ম শ্ৰেণীৰ ছাত্ৰ সন্ধানহীন। বোকাজানৰ 2 মাইল গাঁৱৰ নিবাসী নৰেশ মাহাতৰ পুত্ৰ নিকেশ যোৱা 1 মে'ৰ পৰা সন্ধানহীন হৈ আছে। নিজে ঘৰৰ পৰা শুকান জানলৈ বুলি ওলাই যোৱাৰ পিছৰে পৰা সন্ধানহীন হৈ আছে নিকেশ। ইতিমধ্যে নিকেটৰ নিউৰিয়া সন্দৰ্ভত পৰিয়ালৰ লোকে বোকাজান আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। বিগত 5 দিন ধৰি সন্ধানহীন হৈ থকা নিকেটৰ সন্ধান উলিওৱাত ব্যৰ্থ হৈছে বোকাজান আৰক্ষী। ছয়গাঁৱত সাঁতুৰি নৈ পাৰ হ'বলৈ গৈ মৃত্যুমুখত পৰিছে কণমানি। 2 শিশুৱে পাৰ হ'বলৈ লৈছিলে নৈখন। এজন পাৰ হোৱাৰ বিপৰীতে 8জন ডুবিল পানীত। মাহ প্ৰসাদ খাবলৈ গৈছিল ওচৰৰ ঘৰলৈ। স্থানীয় লোকে উদ্ধাৰ কৰি শিশুটিৰ মৃতদেহ। মৃত শিশুটি 8 বছৰীয়া প্ৰণৱ চৰকাৰ।
চিৰাঙত কোচ ৰাজমহীসকলৰ বিষয়া অনুষ্ঠানৰ মাজতে ধুমুহা বৰষুণ হঠাৎ অহা কাল ধুমুহাই নিমিষতে তছনছ কৰে উৎসৱৰ ৰভা কটম্বী প্ৰাণ ৰক্ষা শ দৰ্শকৰ প্ৰতিযোগী চিৰাঙৰ কদমতলা টাঙাবাৰীকে ধৰি কেইবাখনো গাঁৱত দেওবাৰে নিশা অহা ধুমুহা বৰষুণে বিস্তৰ ক্ষতিসাধন কৰে বহু পৰিয়ালৰ ঘৰ দুৱাৰ উটুৱাই নিয়াৰ লগতে বহু সা সম্পত্তি ধ্বংস কৰে কদমতলী অনুষ্ঠানত কোচ ৰাজমহীসকলৰ পৰম্পৰাগত উৎসৱ বিহুৱাৰ মঞ্চৰ ৰভা আদি উৰুৱাই নিয়ে ধুমুহাই নিশা সাংস্কৃতিক অনুষ্ঠান অব্যাহত থকাৰ মাজতে ধুমুহাফলৰ পৰা উৰুৱাই লৈ যায় ৰভা ৰাজবাব ভাঙি পৰে অস্থায়ী মঞ্চ ধুমুহাৰ ফলত কেইবাটাও পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড হয় 29 বছৰৰ বিনা বেতনে শিক্ষকতা অৱশেষত হাৰ মানিলে শোণিতপুৰৰ মিছামাৰী ইন্দিৰা গান্ধী স্মৃতি প্ৰাথমিক বিদ্যালয়খনৰ বিষয়ববীয়াই বাৰম্বাৰ চৰকাৰক বিদ্যালয়খন প্ৰাদেশিকৰণৰ বাবে অনুৰোধ কৰিও সুফল নাপালে বিদ্যালয় পৰিচালনা সমিতিয়ে উপায়ন্ত হৈ সুদীৰ্ঘ 29 বছৰৰ পিছত বন্ধ কৰি দিয়া হ'ল ইন্দিৰা গান্ধী স্মৃতি প্ৰাথমিক বিদ্যালয়খন মিছামাৰাৰ 1 নং ধানমৰা গাঁৱত 1990 চনতে স্থানীয় ৰাইজে স্থাপন কৰিছিল ইন্দিৰা গান্ধী স্মৃতি প্ৰাথমিক বিদ্যালয় যাৰ ফলত জানুৱাৰী মাহৰ পৰা বিদ্যালয়খনৰ পাঠদান সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে সম্প্ৰতি গুৱাহাটীলৈ পৰ্যবেক্ষিত হোৱা বিদ্যালয়খনৰ বেৰাবোৰ জহি খহি যাবলৈ লৈছে হঠাৎ বিদ্যালয়খন এনেদৰে বন্ধ হৈ পৰা চৰকাৰৰ পক্ষীয় অঞ্চলবাসী মংগলদৈ চহৰৰ মাজেৰে যোৱা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাম লেহেমীয়া কৰাৰ লগতে নিম্নমানৰ কাম কৰিয়ে দায়িত্ব সামৰিছে ঠিকাদাৰে ৰাষ্ট্ৰীয় ঘাইপথৰ য'তে ত'তে পুখুৰী সদৃশ গাঁত আনহাতে অতি লেহেমীয়াভাৱে কাম কৰাৰ কাৰণে জিয়াটো ভুগিছে সৰ্বসাধাৰণ ৰাইজে বহু স্থানত এতিয়াও দিয়া হোৱা নাই ছাইড বাম যি স্থানত ছাইড বাম দিয়া হ'ল সেইসমূহৰ কাম অতি নিম্নমানৰ ইয়াৰ ফলশ্ৰুতিতেই সংঘটিত হৈছে কেইবাটাও দুৰ্ঘটনা ভেকুভাওনাত পৰিণত হৈছে অসম চৰকাৰ সমাজ কল্যাণ বিভাগৰ চূড়ান্ত অক্ৰমণৰ বাবে এতিয়া মৃতপ্ৰায় অৱস্থা 2001 চনতে শিৱসাগৰ স্থাপিত বিশেষভাৱে সক্ষম লোকৰ প্ৰশিক্ষণ আৰু পুনৰ সংস্থাপন কেন্দ্ৰ মেৰামতিৰ অভাৱত চিৰাল ফাটিছে গৃহটো বছৰ বছৰ ধৰি বন্ধ হৈ থকা প্ৰশিক্ষণ কেন্দ্ৰটো পুনৰ মুকলি কৰাৰ দাবী কৰিছে আহোম সেনাই মাত্ৰ 5 জনীয়া কৰ্মচাৰী চলি থকা কেন্দ্ৰটোৰ কৰ্মচাৰীসকলে দৰমহাৰ নামত পোৱা নাই ফুটা কৰি বছৰৰ প্ৰথমটো বানত বুৰি নগাঁও জিলাৰ কচুৱা 1 নং ফাকলি বানত বুগল শশ বিঘাৰু বড়ো ধানৰ খেতি ৰাজ্যত ফণীৰ প্ৰভাৱত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত কামপুৰত কপিলি আৰু বৰাপানী নৈয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে ফলত মূৰে কপালে হাত দিছে কৃষকে সোণাৰী 2 কোটিটকীয়া দলঙত প্ৰকাণ্ড গাছ চৰাইদেউ জিলাৰ সোণাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰহাটৰ ধুদৰালিৰ পৰা বাগিচা হৈ বৰহাট টাউন আৰু ৰেল ষ্টেচন সংযোগী পথছোৱাত নিৰ্মাণ সম্পূৰ্ণ হোৱা এখন দলঙত বৃহৎ দ গাঁতৰ সৃষ্টি হয় নিৰ্মাণৰ পিছতে দলংখনত গাঁতৰ সৃষ্টি হোৱাত ক্ষিপ্ত হৈ পৰিছে অঞ্চলটোৰ বাসিন্দা প্ৰায় 2 কোটি টকা ব্যয়েৰে দলংখন নিৰ্মাণ কৰিছে ঠিকাদাৰ উৎপল চেতিয়াই নিৰ্মাণ কৰে কামত সংঘটিত হোৱা চৰম খেলিমেলিক লৈ ক্ষিপ্ত হৈ পৰিছে স্থানীয় ৰাইজ স্থানীয় বিধায়ক তথা অসম চৰকাৰ ৰাজ্যিক গড় কাপ্তানী মন্ত্ৰী তপন কুমাৰ গগৈৰ বাসগৃহৰ নিচে কাষত থকা এই পথটোৰ ওপৰত থকা পকী দলংখনৰ কাষত সৃষ্টি হোৱা দগাঁতৰ ফলত ব্যাহত হৈছে যাতায়াত ঠিকাদাৰ আৰু বিভাগৰ অক্ৰমণত কৰ্মচাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱাৰ দাবী জনাইছে স্থানীয় ৰাইজে ৰাজ্যৰ ভিন্ন স্থানত উন্মোচিত হৈছে পথৰ দুৰৱস্থা প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে ৰঙিয়া নগৰ প্ৰতিটো পথ উপপথ বাৰিষা আহিলে ৰঙিয়া নগৰ এই মুখ্য পথটো বিধ্বস্ত হৈ যাতায়াতৰ অনুপযোগী হয় কণ কণ ল'ৰা ছোৱালীয়ে বিদ্যালয়লৈ জমৰ যাতনা ভুগি অহা যোৱা কৰিবলগীয়া হয় চেপনত সংগীতানুষ্ঠানত অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগৰ প্ৰশংসা জুবিনৰ গানৰ মাজতে IPLত সফলতা অৰ্জন কৰা অসম সন্তান ৰিয়ান পৰাগৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰে জুবিন আনহাতে চেপনৰ সাংস্কৃতিক অনুষ্ঠানৰ পূৰ্বে চেপন মহাবিদ্যালয় চৌহদত বৃক্ষৰোপণ কৰে News18 অসম নৰ্থইষ্টৰ News এডিটৰ তুলিকা দেৱীয়ে প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক ইন্দ্ৰমণি শইকীয়া আৰু পূৰ্বাঞ্চল চাই সাহিত্য সভাৰ সভাপতিয়ে ইয়াৰ পিছতে বিহু সন্মিলন সমিতিয়ে যুগুত কৰি ওলোৱা চেপন শীৰ্ষক স্মৃতি গ্ৰন্থখন উন্মোচন কৰে News এডিটৰ তুলিকা দেৱীয়ে অতি কষ্টৰে ৰোপণ কৰা ইৰি ধানত পতান ওলোৱাৰ বাবে মূৰে কপালে হাত দিছে তামাৰহাটৰ অধিকাংশ কৃষকে বৰষুণৰ পানী ওলাই যাবলৈ নলা নথকাত কেঁচা ধান কাটিবলগীয়া হৈছে কৃষকসকলে ধুবুৰী জিলাৰ মধ্যপেটলা ভাটিপেটেলা বৰলাচৰ মৰাঘাছৰ আদিকে ধৰি কেইবাখনো গাঁৱৰ ৰাইজে ইৰি ধানৰ খেতি কৰি লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে যোৰহাটত বিষয়া অভিযন্তাৰ ভুলৰ বাবে ফুলদানিত পৰিণত হৈছে কোটিটকীয়া আঁচনি জলসম্পদ বিভাগৰ যোৰহাট সংমণ্ডলৰ একাংশ বিষয়া অভিযন্তাৰ কৰ্মকাণ্ডই চকু কপালত তুলিছে তিয়কৰ 10ৰ পৰা 15খন গাঁৱৰ ৰাইজক 2018 বৰ্ষত আন্তঃগাঁথনি উন্নয়ন আঁচনিৰ অধীনত 1.5 কোটি টকা ব্যয়েৰে জাজি নদীৰ মথাউৰিত ভকত গাঁও আৰু হাতীৰপুৰত নিৰ্মাণ কৰিছিল দুখন স্লুইচ গেট বৃহত্তৰ অঞ্চলটো কৃষক ৰাইজ উপকৃত হোৱাকৈ কৃষিপথাৰৰ পৰা আবদ্ধ হৈ থকা পানী ওলাই যাবলৈ এই আঁচনিখন হাতত লৈছিল কিন্তু নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছতে ফলাফল ওলোটাহে হ'ল পথাৰৰ পৰা বন্ধ পানী ওলাই যোৱাৰ পৰিৱৰ্তে জাজি নদীৰ পানী এতিয়া সোমাইছে এই পথাৰত যাক লৈ মূৰে কপালে হাত দিছে কৃষকে
লংকাৰ বস্তি স্থিৰ অসম অইল পেট্ৰল পাম্পৰ তেলৰ ঠাইত গ্ৰাহকক দিলে পানী 1000 টকাৰ তেল ভৰাই এজন গ্ৰাহকৰ বিকল হ'ল 4 চকীয়া বাহন পিছত গেৰেজত বাহনখন পৰীক্ষা কৰাত গাড়ীখনৰ টেংকিৰ পৰা ওলাল কোলা পানী এজন ৰাজ্যিক ৰেল মন্ত্ৰী ৰাজেন গোহাঁই আনজন টোপনি সম্ৰাট কংগ্ৰেছী সাংসদ বীৰেন সিং ইংটি এই দুই নেতাৰ দুটা সন্মানীয় সমষ্টি ক্ৰমে নগাঁও লোকসভা সমষ্টি আৰু বিহু লোকসভা সমষ্টি এই দুই লোকসভা সমষ্টি সীমামূৰীয়া অঞ্চল হাওৰাঘাটৰ গজালিপাৰত আছে এখন বাঁহৰ দলং বিগত 15 বছৰে জৰাজীৰ্ণ এখন কাঠৰ দলঙি আছিল বৃহত্তৰ মৌডঙা গজালিপাৰ অঞ্চলৰ ৰাইজৰ যাতায়াতৰ একমাত্ৰ ভৰসা পিছে বিগত বৰ্ষত যমুনা নৈৰ বিধ্বংসী বানে উটুৱাই নিয়ে একমাত্ৰ দলংখন আৰু তেতিয়াৰ পৰা জমৰ যতনা ভুগি আহিছে অঞ্চলবাসী ৰাইজে খৰালিত কোনোমতেহে মৰণত শৰণ দি এই বাঁহৰ সাঁকোৰে চলাচল কৰে যদিও বাৰিষা চৰম দুৰ্ভোগ ভুগিবলগীয়া হয় অঞ্চলবাসীয়ে পিছে কাণ সাৰ নাই কোনো এজন জনপ্ৰতিনিধি আনকি খবৰ ল'বলৈ আহৰি নাই বিভাগীয় কৰ্তৃপক্ষ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ এখন প্ৰকৃতিপ্ৰেমী এটি আঘাতপ্ৰাপ্ত হাড়গিলাক কৰিলে চিকিৎসা প্ৰদান ঢেকিয়াজুলিৰ তৰাজনত কিছু লোকৰ পথাৰত আঘাতপ্ৰাপ্ত হৈছিল হাড়গিলাটো পিছত পক্ষী বন বিভাগৰ সহযোগত হাড়গিলাটোক উদ্ধাৰ কৰে শুশ্ৰূষা প্ৰদান কৰে প্ৰকৃতিপ্ৰেমী দিলীপ নাথে বাৰিষাৰ প্ৰথম জাক বৰষুণতে খহিল দিখৌ নদীত নতুনকৈ নিৰ্মাণ কৰা খহনীয়াৰ প্ৰতিৰোধৰ জিঅ' বেগ নতুনকৈ নিৰ্মাণ কৰা খহনীয়াৰ প্ৰতিৰোধৰ বাবে জিঅ' বেগ খহি পৰাৰ ফলত নাজিৰাৰ কৈবৰ্তগাঁৱৰ নৈপৰীয়া ৰাইজে এতিয়া চিন্তিত হৈ পৰিছে ইতিমধ্যে কৈবৰ্ত গাঁওখনৰ অধিকাংশ ভূমি জাহ গৈছে দিখৌ নৈ বুক ব্যৱহাৰ হৈছে বহু ভীতি পৰিয়াল পেলনীয়া সামগ্ৰীৰ জীৱিকাৰ সন্ধান লৈ আছে নামৰূপ তাপ বিদ্যুৎ প্ৰকল্পৰ নিবাসী আদিত্য প্ৰকাশ গগৈ নামৰ যুৱকজনে পেলনীয়া নাৰিকলৰ কুৰুকা পেলনীয়া কাঠৰ টুকুৰা বাঁহৰ গুৰি আৰু বেট পৰা নিৰ্মাণ কৰি উলিয়াইছে টিপট কাপ চাইকেল ফুলদানি পেন ষ্টেণ্ড ঘড়ী হেতা ষ্টোন লাইট আৰু চামুচ ইত্যাদি কোনো কাৰিকৰী জ্ঞান নথকাকৈ আজিৰ সময়ত এই সামগ্ৰীসমূহ তৈয়াৰ কৰি উলিয়াইছে আদিত্যই এই আটক ধুনীয়া সামগ্ৰীসমূহ 50,000 পৰা 25,000 টকালৈকে বিক্ৰী কৰিবলৈ সক্ষম হোৱাৰ লগতে আদিত্যৰ এই সামগ্ৰীসমূহ গুৱাহাটী ডিব্ৰুগড় তিনিচুকীয়া দেশৰ ৰাজধানী দিল্লীৰ লগতে সুদূৰ থাইলেণ্ডতো বিক্ৰী কৰি সমাদৰ লাভ কৰিছে দুবনমৰ তালাক কৰ্ডগুৰিত উদযাপন কৰা হয় সদৌ মৰাণ ছাত্ৰ সন্থাৰ 51 সংখ্যক প্ৰতিষ্ঠা দিৱস এই দিৱসত অৰুণাচল প্ৰদেশৰ বিশিষ্ট সাহিত্যিক য়েছে দৰ্জে থাংছেক প্ৰদান কৰা হয় এই বছৰৰ বড়ো চাকমনৰ কথা কৰ্ডগুৰি শ্ৰী শ্ৰী বিষ্ণু ভোজ সমানৰ ক্ষেত্ৰৰ ৰাজহুৱা খেলপথাৰ 4 পৰা 7 মেলৈকে অনুষ্ঠিত হৈছে সদৌ মৰাণ ছাত্ৰ সন্থাৰ প্ৰতিষ্ঠা দিৱসৰ লগতে সাংস্কৃতিক সমাৰোহ অসম তথা উত্তৰ পূবৰ দৰিদ্ৰ বিদ্যাৰ্থীৰ বাবে এটা সুখবৰ চেৰিটেবল ট্ৰাষ্ট ক্লাষ্টাৰ অফ ষ্টাৰ নামৰ এটি বেচৰকাৰী সংস্থা আগবঢ়াইছে দৰিদ্ৰ পৰিয়ালৰ মেধাৱী বিদ্যাৰ্থীক বিনামূলীয়া পাঠদানৰ লগতে খোৱা বোৱাৰ সা-সুবিধা দেওবাৰ মহানগৰী আদাবাৰী তিনিআলিত ক্লাষ্টাৰ অফ ষ্টাৰ সন্থাই দৰিদ্ৰ বিদ্যাৰ্থীসকলৰ বাবে ছাত্ৰাবাসৰ শুভাৰম্ভ কৰিছে এই ছাত্ৰাবাসটি শুভাৰম্ভ কৰিছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিষ্ঠা ব্যৱসায়ী আনন্দ কুমাৰ জৈন অসম তথা মহানগৰীৰ দৰিদ্ৰ শিক্ষাৰ্থীক মহানগৰীৰ আগশাৰীৰ ব্যক্তিগত শিক্ষানুষ্ঠান প্ৰাগজ্যোতিষ ইংৰাজী মাধ্যম বিদ্যালয়ত দৰিদ্ৰ বিদ্যাৰ্থীসকলক পাঠদানৰ সুবিধা কৰি দিছে লগতে ক্লাষ্টাৰ অফ ষ্টাৰে বিদ্যাৰ্থীসকলক শিক্ষা সমাপ্ত নোহোৱা পৰ্যন্ত উচ্চ স্তৰলৈকে বিনামূলীয়া জলপানী দিয়াৰ ব্যৱস্থা কৰিছে অবিভক্ত কামৰূপ সাহিত্য কলা কৃষ্টি সজনত দেওবাৰে মহানগৰীত অনুষ্ঠিত হোৱা 421 সংখ্যক দামোদৰ দেৱৰ তিৰোধাৱ তিথি এই অনুষ্ঠানত বিশিষ্ট অতিথিৰূপে উপস্থিত থাকে বিশিষ্ট সাংবাদিক ধীৰেন্দ্ৰ নাথ চক্ৰৱৰ্তী উত্তৰ পূব ৰেলৱে জনসম্পৰ্কীয় বিষয়া নিপেন ভট্টাচাৰ্যকে ধৰি কেইবাগৰাকী ব্যক্তি অনুষ্ঠানত মহাপুৰুষ দামোদৰ দেৱৰ আদৰ্শ কৰ্ম আৰু সৃষ্টিৰাজিৰ ওপৰত আলোকপাত কৰা হয় এই অনুষ্ঠানত ধীৰেন্দ্ৰ নাথ চক্ৰৱৰ্তী নিপেন ভট্টাচাৰ্য পদ্মশ্ৰী ডক্টৰ ইলিয়াছ আলী নিউজ 18ৰ সাংবাদিক জয়ন্ত মাধৱ গোস্বামী ৰাজ্যিক কৃতি শিক্ষাৰ্থীৰ বঁটা প্ৰাপক প্ৰহৰী দাসকে ধৰি কেইবাগৰাকী ব্যক্তিক সম্বৰ্ধনা জনোৱা হয় হাত ভৰি মুখেৰে মুঠ 14টা বাদ্যযন্ত্ৰ বজাব পৰা অদ্ভুত শক্তিসম্পন্ন লোক ধনেশ্বৰ ৰয় গুৱাহাটী সন্ধিয়াচল নগৰৰ বাসিন্দা ৰয় বৰ্তমান স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ কৰ্মচাৰী নিজে সাজি উলিওৱা বিশেষ বাদ্যযন্ত্ৰৰে ধনেশ্বৰ ৰয়ে বজাব পাৰে 14বিধ বাদ্য এই বিশেষ বাদ্যযন্ত্ৰটোৰ নাম দিছে পঞ্চাংগিক এই বাদ্যযন্ত্ৰত আছে দতৰা ডগৰ বাঁহী জুৰি একতাৰ মন্দিৰা ৰামতাল খুটিতাল বৰতাল নাগাৰা কুৰকুৰি তাবলা উজাতাল খোল প্ৰায় 30,000 টকা খৰচ কৰি সাজি উলিয়াইছে বাদ্যযন্ত্ৰটো 2012 চনৰ পৰা এই বাদ্যযন্ত্ৰটো বনোৱাৰ বাবে তেওঁ চেষ্টা কৰি আহিছিল অসমৰ আদি ভূমিপুত্ৰ মটক জনগোষ্ঠীৰ বিহুৰ দেওবাৰে সামৰণি পৰিছে তিনিচুকীয়াত ষোড়শ মটক যুৱ ছাত্ৰ সন্মিলনৰ তিনিচুকীয়া সমিতিৰ উদ্যোগত আয়োজিত কৰা হয় এই বিহু মুখ্য অতিথিৰূপে উপস্থিত থাকে অসমৰ অন্যতম জনপ্ৰিয় অভিনেত্ৰী অমিতা গগৈ আৰু প্ৰিয়ংকা বৈশ্য তিনিচুকীয়াৰ মুৰুত নন্দন কাননত আয়োজিত উক্ত বিহু কাৰ্যসূচীত মটক জনগোষ্ঠীৰ প্ৰায় 10 সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে বিহুৰ অভিনেত্ৰীদ্বয়ে নাচনী আৰু ঢুলীয়াৰ
চাপৰত নাচি নাচি আনন্দ উপভোগ কৰে মহানগৰীৰ আখাৰী শিশু বিদ্যালয় চেমৰা কিডছ টাইম বৰঘৰীয়া 2 বছৰীয়া বৰ্ষপূৰ্তি পালন কৰা হয় বিদ্যালয়খনৰ কণ শিশুসকলে অনুষ্ঠানত পৰিৱেশন কৰে বৰ্ণিল অনুষ্ঠান উত্তৰ আৰু দক্ষিণ ভাৰতত গ্ৰীষ্ম প্ৰৱাহে জনজীৱন ব্যাহত কৰাৰ সময়তে হিমাচল প্ৰদেশৰ গামন হাত পেলোৱাৰ পিছত কুল্লুত হিমপাতে হাত পাউলি মাতিছে দেশী বিদেশী পৰ্যটকক কুল্লুৰ বৰফৰ চাদৰে ঢকা ৰাজপথ আৰু নিম্ন পাৰাস্তম্ভই কুল্লুক কৰি তুলিছে হট ফেভাৰিট পৰ্যটনস্থলী জাক বন্যহস্তীৰ তাণ্ডৱে জুলুকা পানী খুৱাইছে পাটাপট্টনম আৰু মেলিয়াপুট্টিবাসী অন্ধ্ৰপ্ৰদেশৰ শ্ৰীকাকুলমত অৰণ্যৰ পৰা ওলাই অহা বনৰীয়া হাতীয়ে কাষৰীয়া অঞ্চলসমূহ চলাইছে উপদ্ৰৱ বন্যহস্তীৰ সন্ত্ৰাসৰ বাবে বিনীত ৰজনী প্ৰতাইছে অঞ্চলবাসীয়ে অষ্ট্ৰেলিয়াৰ ষ্টেট পাইনত চোৰৰ লুটপাট চোৰে তলা ভাঙি লুটিলে বিপণীত চলালে লুটপাট চোৰৰ এই চাফাই অভিযানৰ দৃশ্যবন্দী হ'ল চিচিটিভি মস্কোত ভয়ংকৰ বিমান দুৰ্ঘটনাত নিহত কমেও 41 জন লোক নিহতসকলৰ ভিতৰত আছে 2টি শিশু মস্কোৰ চেৰেমেমেটিভু বিমান বন্দৰত জৰুৰী অৱতৰণ কৰাৰ সময়তে বিস্ফোৰিত হয় বিমানখনৰ কাৰিকৰী বিজুতিৰ ফলত জৰুৰীকালীন অৱতৰণ কৰিবলৈ বাধ্য কৰা হৈছিল জেট বিমানখনত মুঠ 78 গৰাকী যাত্ৰী আছিল আহত কেইবাগৰাকী যাত্ৰী সম্প্ৰতি চিকিৎসাধীন আৰু ইয়াৰ লগত সময় হৈছে ছুপাৰফাষ্ট প্ৰাইম টাইমৰ পৰা বিদায় লোৱাৰ নমস্কাৰ